নমস্কাৰ নমস্কাৰ ছাত্ৰীসকল, সকলোৰে খবৰ ভাল নাই? মই আজি আপোনালোকৰ মাজলৈ আহিছোঁ ক্লাছ নাইনৰ ইতিহাস, ছ'চিয়েল ছায়েন্সৰ ইতিহাসৰ কুৱেশ্যন এনচাৰ। সকলোৱে ভালদৰে শুনি যাব, আৰু যদি মোৰ এই চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব। অতি চমু উত্তৰ, ভাৰতবৰ্ষলৈ ইউৰোপীয়সকলৰ আগমনৰ অতি চমু উত্তৰখিনি দি যাম। ভাৰত আৰু পাশ্চাত্যৰ মাজত সাগৰীয় পথ আৱিষ্কাৰ কৰা প্ৰথম পৰ্তুগীজ নাৱিকজন কোন? তেওঁ কেতিয়া আৰু ভাৰতৰ ক'ত পোনপ্ৰথমে উপস্থিত হৈছিল? উত্তৰ, ভাৰত আৰু পাশ্চাত্যৰ মাজত সাগৰীয় পথ আৱিষ্কাৰ কৰা প্ৰথম পৰ্তুগীজ নাৱিকজন হ'ল ভাস্কো দা গামা। তেওঁ 1498 খ্ৰীষ্টাব্দত ভাৰতৰ কালিকট বন্দৰত উপস্থিত হৈছিল। কুৱেশ্যন নম্বৰ টু, জলপথেৰে পৃথিৱীৰ প্ৰদক্ষিণ কৰিবলৈ সমৰ্থ হোৱা ইংৰাজ নাৱিকজন কোন আছিল? এনচাৰ, জলপথেৰে পৃথিৱী প্ৰদক্ষিণ কৰিবলৈ সমৰ্থন হোৱা ইংৰাজ নাৱিকজনৰ নাম হ'ল ফ্ৰান্সিছ ড্ৰেক। থ্ৰী নাম্বাৰ্ছ, ভাৰত ভূমিত পোনপ্ৰথমে কোন ইংৰাজ নাৱিকে অনুমতি পত্ৰ লৈ কেতিয়া প্ৰৱেশ কৰিছিল? উত্তৰ, ভাৰত ভূমিত পোনপ্ৰথমে জন মিলডেন হল নামৰ ইংৰাজ নাৱিকজনে অনুমতি পত্ৰ লৈ 1599 খ্ৰীষ্টাব্দত প্ৰৱেশ কৰিছিল। কুৱেশ্যন নম্বৰ ফ'ৰ, ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ কেতিয়া ক'ত গঠন হৈছিল? উত্তৰ, ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী 1600 খ্ৰীষ্টাব্দত লণ্ডনত গঠন কৰিছিল। কুৱেশ্যন নম্বৰ ফাইভ, ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভাৰতত থিতাপি লোৱাৰ দুটা উদ্দেশ্য লিখা। উত্তৰ, ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভাৰতত থিতাপি লোৱাৰ দুটা উদ্দেশ্য আছিল বেয়া ব্যৱহাৰ কৰা, 6 নম্বৰ, ইংৰাজ শাসন প্ৰতিষ্ঠা কৰা। কুৱেশ্যন নম্বৰ ছিক্স, ইংৰাজৰ প্ৰথম বাণিজ্যৰ কেন্দ্ৰটো ভাৰতৰ ক'ত কেতিয়া স্থাপিত হৈছিল? উত্তৰ, ইংৰাজৰ প্ৰথম বাণিজ্যিক কেন্দ্ৰটো ভাৰতৰ মছলিপট্টমত 1611 খ্ৰীষ্টাব্দত স্থাপন কৰা হৈছিল। কুৱেশ্যন নম্বৰ ছেভেন, ফৰ্ট উইলিয়ামছ কি? উত্তৰ, ইংলেণ্ডৰ ৰজা তৃতীয় উইলিয়ামৰ সন্মানাৰ্থে কলিকতা বাণিজ্য কেন্দ্ৰটোৰ নাম ফৰ্ট উইলিয়ামছ ৰখা হৈছিল। কুৱেশ্যন নম্বৰ এইট, পৰাধীন ভাৰতৰ ব্ৰিটিছ শাসনৰ সময়ছোৱাক কোন দুটা মূল ভাগত ভগাব পাৰি? সময় উল্লেখ কৰি লিখা। এনচাৰ, পৰাধীন ভাৰতৰ ব্ৰিটিছ শাসনৰ সময়ছোৱাক দুটা ভাগত ভাগ কৰিব পাৰি। ক নম্বৰ, প্ৰথমটো হৈছে মোগলৰ সাম্ৰাজ্য পতনৰ পৰা আৰম্ভ কৰি 1857 খ্ৰীষ্টাব্দৰ চিপাহী বিদ্ৰোহলৈকে। স নম্বৰ, দ্বিতীয়টো হৈছে 1858 খ্ৰীষ্টাব্দৰ পৰা 1947 খ্ৰীষ্টাব্দৰ ভাৰতীয়ৰ হাতত ক্ষমতা হস্তান্তৰলৈকে। 9 নম্বৰ, ভাৰত চৰকাৰৰ আইন কোনে কেতিয়া কি উদ্দেশ্যত প্ৰণয়ন কৰিছিল? উত্তৰ, ব্ৰিটিছ সংসদে 1858 খ্ৰীষ্টাব্দৰ 2 আগষ্ট তাৰিখে ভাৰত চৰকাৰ আইন প্ৰণয়ন কৰিছিল। এই আইনে ইংলেণ্ডৰ চৰকাৰক পোনপটীয়াকৈ ভাৰত শাসন কৰাৰ ক্ষমতা দিছিল। কুৱেশ্যন নম্বৰ টেন, ভাৰতীয় পৰিষদ আইন কেতিয়া আৰু কি উদ্দেশ্যত প্ৰণয়ন কৰা হৈছিল? উত্তৰ, 1861 খ্ৰীষ্টাব্দত ব্ৰিটিছ সংসদে ভাৰতীয় পৰিষদ আইন প্ৰণয়ন কৰিছিল। এই আইনখনৰ উদ্দেশ্য আছিল আধুনিক প্ৰশাসনৰ ব্যৱস্থাটোৰ সৈতে শিক্ষিত ভাৰতীয়ক চিনাকি কৰি দিয়া। আজিৰ এইখিনি দিলোঁ শ্বৰ্ট কুৱেশ্যন, নেক্সট পাৰ্টত মই লংখিনি দিম, সকলোৱে চাই যাব আৰু চেনেলটো নতুন হ'লে ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ' ক্লাছটো ইমানতে সমাপ্ত কৰিলোঁ। নমস্কাৰ।